নমস্কাৰ মই পাৰিজাত নাৰ্চাৰী যোৰহাটৰ হৈ প্ৰশান্ত কুমাৰ শইকীয়া আপোনালোকৰ ওচৰলৈ আজি বিশেষ এটা বিষয় লৈ আহিছোঁ বিষয়টো আন একো নহয় বাগানবিলা ফুল কেনেকৈ বেছিকৈ ফুলাব পাৰি এইটো আমাৰ খুব সাধাৰণ প্ৰশ্ন আজি মই ভাবিলোঁ এই বিষয় লৈ আপোনালোকৰ লগত কথা পাতোঁ আৰু মোৰ যিখিনি সাম্যক জ্ঞান সেইখিনি আপোনালোকক বুজাবলৈ চেষ্টা কৰোঁ যে বাগানবিলা ফুল কেনেকৈ বেছি ফুলাব পাৰি প্ৰথমতে আমি যদি চাওঁ যে ফুলকেইটা আপুনি দেখিছেই ফুলকেইটা অত্যন্ত সুন্দৰ ৰঙৰ আৰু বাগানবিলা ফুল আপোনালোকে দেখিছে আপোনালোকৰ খুব চিনাকি আৰু আপোনালোকে এইটো কথাও লক্ষ্য কৰিছে যে জাৰকেলি আমাৰ এই ফুল বেছিকৈ ফুলে বিশেষকৈ জানুৱাৰী ফেব্ৰুৱাৰী মাহত আমি বাগানবিলাকীয়া ফুল বেছিকৈ ফুলা দেখোঁ তাৰ ভিতৰতে প্ৰথম যিটো কাইটেৰে যিটো গুণাগুণ সেইটোৱে হ'ল মাটিৰ আপোনাৰ জেগাটো যিটো জেগাত আমি ৰুম কোন জেগাত আমি ৰুম তো প্ৰথমতে হ'ল কি ৰ'দ ঘাই জেগা আপোনাক সম্পূৰ্ণ লাগিব আৰু দিনৰ যিমানখিনি আপুনি মেক্সিমিমাম ৰ'দ দিব পাৰে সিমানেই ভাল সিমানেই সুন্দৰ জেগাৰ কাৰণে এইটো সুবিধা আৰু তেনেকুৱা জেগাত আমি সাধাৰণ টাব বাগানবিলাক লগোৱাটো ভাল প্ৰশ্নটো আহে যে যদি আমি চেচু জেগাত লগায় তেনেহ'লে তাৰ ফুল অলপ কম্পেৰেটিভলি কম আহে বৰঞ্চ আমি এইটোও দেখোঁ যে যিটো জেগাত যিফালে ৰ'দ বেছি পৰে সেইফালে ফুলৰ গঠন বা ফুলৰ কালাৰ অত্যন্ত সুন্দৰ অহা দেখা যায় তো আমি টাববিলাকো তেনেকৈ যদি আমি প্লেচ কৰোঁ তেনেকুৱা হ'লে ৰ'দ ঘাই জেগাত আপুনি ৰখাটো ভাল তেতিয়াহ'লে আপুনি দেখিব যে তাৰ ফুলৰ কালাৰটো বা ৰংটো বেছিকৈ আহিব আৰু ফুল বেছিকৈ ফুলে এইটো এটা সাধাৰণ গুণ দ্বিতীয় কথাটো যদি আমি চাওঁ উল্লেখ কৰোঁ যে মাটিৰ গঠন কেনেকুৱা লাগে সেইটো সাধাৰণ প্ৰশ্ন তো মাটি কটনত সাধাৰণতে বালিচহীয়া মাটি হ'লে ভাল আলতীয়া মাটিতকৈ বালিচহীয়া মাটি হ'লে ভাল কাৰণ আলতীয়া মাটিত এটা কথা থাকে যে আলতীয়া মাটিত সাধাৰণতে পানীটো ৰৈ যায় পানীটো ৰৈ যাব নালাগে গুৰিটো সদায় শুকান হৈ থকা ভাল ড্ৰাই হ'লে ভাল আৰু আমি সাধাৰণতে যেতিয়া পানী দিওঁ তেতিয়াহ'লে শুকাই যোৱা হ'লে আমাৰ কাৰণে সুবিধা তো সেই কথাত আপোনালোকে লক্ষ্য কৰিবলগীয়া ত' মাটিত আমি বালিচহীয়া মাটি দিলোঁ তাৰ লগে লগে আমি শুকান পচা গোবৰ দিব পাৰোঁ আৰু তাৰ লগে লগে আমি ভাৰ্মিও দিব পাৰোঁ কিছু পৰিমাণে আধা আধা আমি ভাৰ্মি গোবৰ দিলোঁ আৰু আধা অংশ আমি মাটি দিলোঁ তেনেকৈ আমি সাধাৰণতে লগাই পুলিবোৰ আমি লগাওঁ পানী আপুনি কেনেকৈ দিব বা কি দিব আমি সাধাৰণতে ফুল ফুলাৰ আগত আমি সাধাৰণতে পানীটো কমাই দিওঁ যেতিয়া আমি ফুলবিলাক ফুলাৰ আগে আগে আমি দেখা যায় যে ফুল ফুলাৰ আগতে গছবাজি হয় গছবাত যথেষ্ট চখ এটা দিব লাগে বিশেষকৈ পানী নোপোৱা গৈ পেলাই ৰাখিলে আমাৰ ফুলৰ তেতিয়া ফুলৰ ৰং বা আপোনাৰ ফুলৰ কোৱাণ্টিটি বা সংখ্যাটো সদায় বেছি হোৱা দেখা যায় কিন্তু এইটো কথা লক্ষ্য কৰিবলগীয়া যেতিয়া ফুল ফুলি থকা অৱস্থাত আপুনি পানী অকণমান নিয়মিতভাৱে দিয়াটো দৰকাৰ এই দুটা কথা আপোনালোকে মনত ৰাখিবলগীয়া দৰকাৰ যে আপোনাৰ ফুল ফুলাৰ সময়ত আপুনি পানী অকণমান দিব কিন্তু ফুল ফুলাৰ আগে আগে অলপ ড্ৰাই ৰখাত দৰকাৰ আমি যেনেকৈ বেলেগ ফুলৰ লগত আমি যেনেকৈ নিয়মিতভাৱে পানী দিওঁ তেনেকৈ কিন্তু পানী দিলে বাগানবিলাক ফুল আপুনি প্ৰচুৰ পৰিমাণে পোৱাটো আপোনাক অসুবিধা হ'ব গতিকে পানী দিয়াৰ ক্ষেত্ৰত সাৱধান হোৱাটো দৰকাৰ পানী কেনেকৈ দিব মাটিটো কেনেকৈ দিব ধৰি লওক আপুনি এই পুলিটো এতিয়া এই পুলিটো আপুনি লক্ষ্য কৰিছে আপুনি মাটিখিনি আপুনি লক্ষ্য কৰিছে যে এই পুলিখিনি দেখিছে আপুনি মাটিখিনি আপুনি যেতিয়া লক্ষ্য কৰিছে এতিয়া একেবাৰে শুকাই গ'ল গতিকে ইয়াত আমি কিছু পৰিমাণে পানী দিব পাৰোঁ কাৰণ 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 মাটিখিনি একেবাৰে শুকান যিহেতু ইয়াৰ ফুলো ফুলি আছে গতিকে আমি ইয়াত সাময়িকভাৱে পানী দিব পৰা আমি হৈ আছোঁ আৰু এতিয়া যিহেতু ফুল ফুলি আছে আমি অকণমান নিয়মিতভাৱে পানী দি আছোঁ ইয়াত সাময়িকভাৱে অকণমান হ'লেও মইচাৰ টকা দেখা গৈছে কিন্তু যদি আমাৰ এইটো ফুল ফুলা নহ'লহেঁতেন তেনেহ'লে কিন্তু আমি ইয়াৰ পানীটো কমাই দিলোঁহেঁতেন আৰু ড্ৰাই হ'লেহে ফুলটো আপোনাৰ বেছি ওলাই দেখা যায় বেছি হোৱা দেখা যায় তাৰ বিপৰীতে আৰু এটা কথা আহিল যেতিয়া আমাৰ বছৰ ঘৰত প্ৰায়বিলাক সময়ত আমাৰ ফুল ফুলা দেখা যায় যিহেতু যাৰকালি আমি বেছি ফুলা দেখোৱে তথাপিতো আমি দেখোঁ যে ফুল ফুলা দেখা যায় গতিকে পুৰণিং যিটো আমাৰ কলম দিয়া যিটো নিয়ম সেইটো হ'ল ফুল এবাৰ ফুলি যোৱাৰ পিছত আমি অকণমান হাৰ্ড পুৰণিং কৰোঁ মানে গছজোপা আমাৰ যিবিলাক ডাল ফুলি যায় সেই ডাল ফুলি যোৱা ডালবিলাকৰ তলত আমি হাৰ্ড পুনিং কৰোঁ আৰু বহুতে পুৰণিং কৰাৰ পিছত ফাংজি ছাইডেও লগোৱা দেখা যায় যে ফাংজি ছাইড মানে ভেঁকুৰ নাশক আমি লগোৱা দেখা যায় বা আপুনি অফ চিজনত কৰিলে উইণ্টাৰত কৰিলে ভেঁকুৰ নাশক নলগালেও হয় কিন্তু বহুতে লগাও দেখা যায় ডালবিলাক অটাৰ পাছত আমি ফাংজি চাইড বা ভেঁকুৰ নাশক দৰৱ আমি লগাওঁ ডালবিলাক পচি নাযাবৰ কাৰণে ত' যেতিয়া আপুনি দৰৱটো পূৰণ কৰিব পূৰণ কৰাৰ পিছত আপুনি দেখিব যে সেই ডালবিলাকৰ গুৰিৰ পৰা নতুনকৈ যিবোৰ কোঁহ ওলাব সেই নতুনকৈ ওলোৱা কোঁহবিলাকত ফুল বেছি ফুলা দেখা যায় সেইটো এটা সাধাৰণ লক্ষণ আমি লক্ষ্য কৰিছোঁ আৰু দ্বিতীয়তে টাবত থকা গছজোপা যেতিয়া আমি পূৰণ কৰোঁ বা কলম দিওঁ তেতিয়াহ'লে গছজোপাত জোপোহা হয় যিটো আমাৰ কাৰণে বৰ সুবিধা আৰু দেখিবলৈ বৰ অত্যন্ত সুন্দৰ হয় ইয়ার পাছত আমি শেষের দুটা পয়েন্ট আপ সার কেনকে দিব আপনি তো স্বাভাবিকতে বিশ পঁচিশ দিন মূলত আপনি আধা চামুচ বেশি সার নিদ দিয়াও সুবিধাজনক নহয় ডি আর এম ও পি মৃত পটাশ ডি এপি ডায়মোনিয়াম ফসফারেস যদি আপনার কম পরিমাণে নাইট্রোজেন আর ফসফরাস থাকে আর জানিয়ে আপনাদেরকে যে ফসফারাসের ফুলত সহায় করে আর আনহাতে পটাশ শিপার সহায় করে দুটো সার আমি আধা চামুচ আধা চামুচ অন্তত বারো ইঞ্চি বা দশ ইঞ্চি তাপট আমি দিব কিন্তু সার বেশ দিয়াটো এডভাইজেবল নহয় সাৰ কম হ'লেই ভাল পটাছ বিশেষকৈ জৰুৰী আৰু ফুলটো আপোনাৰ ফুলাৰ ক্ষেত্ৰত সহায় কৰিবৰ কাৰণে যদি আমি অৰ্গেনিকৰ ক্ষেত্ৰত আমাৰ দেখা যায় তেতিয়াহ'লে আমি ভ্ৰমি দিব পাৰোঁ নিমখলি দিব পাৰোঁ বন মিল আমি দিওঁ আৰু হৰ্ণ মিল বুলি এটা বস্তু পোৱা যায় আৰু সেইটো নাপালেও নাই বন মিল দিলেও চলে বাট হৰ্ণ মিলটো বেছি ভাল বুলি আমি কামত শুনো কাৰণে আমি হৰ্ণ মিল আমি দিওঁ তাৰপিছত আমি চাহপাতৰ শুকান যিটো চাহপাত সেইটো আমি দিয়া দেখা যায় আমি হোৱাৰ পিছত যিটো আমি চাহপাত আমি পেলাই দিওঁ সেইটো আমি শুকুৱাই পেলাই বহুতে বাগানবিলাক গছত দিয়ে আৰু তাৰ পৰা সুফল পায় আৰু কলৰ বাকলি বা কলগছৰ বাকলি আমি শুকুৱাই পেলাই আমি দিব পাৰোঁ যিটোৱে আমাৰ অৰ্গেনিক মেন্যু হিচাপে কাম কৰে আৰু গছজোপাৰ ফুল দিয়াত আপনার সহায় হয় মানে আজ ভাবিল যখন সাধারণ প্রশ্ন যে ফুল কেন বেশি ফুলাব পারি বা কেনকা থাকা ঠাইতনো ফুল ফুলিলে ভাল হয় রাখিলে ফুলজোপা ভাল হয় সেই কীটা প্রশ্ন আমি আজি উত্তর দিল আর মই ভাবিল এইখিনি আপনার কারণে যথেষ্ট আর এই কটা পয়েন্ট যদি আপনাদের চকু দিয়ে আপনি অনায়াসে এজোপা বাগানবিলের সুন্দরকে ফুল পাব পাৰে আর আপনি যদি ভাবে যে এই কথা আপনার সহায় তেন আমার চ্যানেলটা আমি সাবস্ক্রাইব করবলে আমি অত্যন্ত সুখী হম ধন্যবাদ